স্মার্ট নলেজ ইউটিউব চেনেলটিলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। কৰোণা ভাইৰাছৰ প্ৰভাৱ চলি আছে, ঘৰতে থাকক, হেলদি থাকক, ভাল খাদ্য খাওক, বাহিৰত ওলাই নাযাব। ভাল খবৰ এটা আহিছে, UGC নেশ্যনেল এলিজিবিলিটি টেষ্ট, যিটো নেট বুলি কয়, জুন 2020 সংস্কৰণ নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে পাতিব আৰু এই পৰীক্ষাটিৰ নটিচ পাব্লিছ হৈছে। পোন্ধৰ জুনৰ পৰা 20 জুনৰ ভিতৰত এক্সাম হ'ব। JRF আৰু আপোনাৰ এছিষ্টেণ্ট প্ৰফেচৰৰ বাবে এই পৰীক্ষাটি। এতিয়া কথা হ'ল, পেপাৰ দুখন হ'ব। প্ৰথম পেপাৰ 100 মাৰ্ক, দ্বিতীয় পেপাৰ 200 মাৰ্ক। 100 মাৰ্কত থাকিব 50টা কুৱেশ্যন, 200 মাৰ্কত থাকিব 100টা কুৱেশ্যন। আৰু ৰাতিপুৱা আৰু আবেলি দুটা ভাগ, ৰাতিপুৱা শ্বিফ্টত হ'ব 3 ঘণ্টা, আবেলি শ্বিফ্টত হ'ব 3 ঘণ্টা। ৰাতিপুৱা 9:30-12:30 আৰু আবেলি 8:30-5:30 বজালৈকে। আৰু সম্পূৰ্ণ কম্পিউটাৰ বেছড টেষ্ট হ'ব, CBT। এইটো এটা সৰু এডভাৰটাইজমেণ্ট, গোটেইখিনি যদি আপোনালোকে জানিব বিচাৰিছে ইনফৰ্মেশ্যন বুলেটিন, তেনেহ'লে UGCৰ নেটৰ যিটো ৱেবছাইট আছে UGCnet.nta.nic.in নাইবা NTA.ac.in, এই দুটা ৱেবছাইটত গৈ আপোনালোকে ইনফৰ্মেশ্যন বুলেটিন ধুনীয়াকৈ চাব পাৰিব। লগতে এপ্লাই কৰিব পাৰিব এই দুটা ৱেবছাইটত গৈয়ে। 16 মাৰ্চৰ পৰা ষ্টাৰ্ট হৈছে, 16 এপ্ৰিললৈকে 16 এপ্ৰিললৈকে 11:50 PM থাকিব এপ্লাই। 16 এপ্ৰিললৈকে এপ্লিকেশ্যন কৰা লাষ্ট ডেট। আৰু এপ্লিকেশ্যন ফিজ কেন বি পেইড আপ টু 17 এপ্ৰিল 2020। এইখিনি আছিলে UGC নেট জুন সংস্কৰণ 2020ৰ নটিচ। যদি সেই ভিডিঅ'টি ভাল পালে তেনেহ'লে আপোনালোকৰ নেট দিবলগীয়া বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নেট সম্পৰ্কীয় বিভিন্ন তথ্য আপোনালোকে এই চেনেলযোগে পাই থাকিব। ষ্টে ছেফ, ষ্টে হেলডি। যদি সেই ভিডিঅ'টি ভাল পালে চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।